হয় ইয়াতে আজি প্ৰায় 10 বছৰৰ আগতে সদস্যতা গ্ৰহণ কৰিছিল কোনো এটা ভাল মুহূৰ্ত দিয়ালৈ আহোঁ আমাৰ মহানগৰ জিলাৰ কাৰ্যকৰ্তাসকল সদায় সক্ৰিয় সকলোৱে জানে গতিকে তেখেতৰ লগত আজি দিনটো কথাবৰ বাবে আহিছোঁ সদস্যতাও গ্ৰহণ কৰিম আমি সেইখিনি ক'বলগীয়া চাওক আচলতে আমি পাঁচখনৰ ভিতৰত কেইখন পাওঁ মই যদি ডাঙৰ সংখ্যা কওঁ সেইটো এটা বেছি মানে আত্মবিশ্বাস প্ৰত্যয় বা সেই বস্তুটো গৈ অহংকাৰ লৈ পৰ্যবেক্ষিত হ'ব পাৰে গতিকে সংখ্যাটো নকওঁ প্ৰত্যেকখন আসনে গুৰুত্বপূৰ্ণ আমিতো প্ৰত্যেকেই প্ৰত্যেকখন আসন পাম বুলি আমি ৰণক্ষেত্ৰত নামি পৰিছোঁ গতিকে আমি সংখ্যা কৈ জনতাৰ ৰায়ৰ ওপৰত আমি কথা ক'বলৈ নাযাওঁ জনতাই ৰায় দিব আমি তেওঁলোকৰ আশীষ প্ৰাৰ্থীহে ইতিবাচক কথাৰ মাজত নিৰ্দিষ্ট এজন ব্যক্তিক বা নিৰ্দিষ্ট কেইটামান এন জি অ'ৰ কথা কৈ সেইবিলাকক আপোনালোকৰ সন্মানীয় সংবাদ মাধ্যমৰ আগত পুনৰ চৰ্চাৰ এটা বিন্দু কৰি তোলাতকৈ আমি সেইবিলাক কথাৰ পৰিৱৰ্তে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মোদী ডাঙৰীয়াৰ অনুপ্ৰেৰণা আৰু সহযোগিতাৰে চলা উন্নয়নৰ কথা পতাটো আমি ভাল হ'ব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত